Hello students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি এটা খুব ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিম আৰু এটা খুব সৰু টপিক ডিসকাস কৰিম হেতু হল সেল থিওৰি। এটা সেল থিওৰি মানে কি আমাৰ পৃথিৱীত যিমান বিলাক সেলস আছে হয়নে যদি হেতু এটা প্ৰকৃততে সেল হয় আমি গুটে বিলাক সেলৰ কথা পাতি আছো যেনেকে ইউনিসেলুলাৰ অৰ্গানিজমৰ যোনটো সেল আছে মাল্টিসেলুলাৰ অৰ্গানিজমৰ যোনবিলাক সেল আছে ইউকেৰিওটিক সেল হওক বা প্ৰকাৰিওটিক সেল হওক এই গুটে বিলাক সেলে কিবা এটা থিওৰি ফলো কৰে আৰু হেতুৱে হল সেল থিওৰি। এতিয়া কথা হল কোন বিলাক সেল নহয় যেনেকে ভাইৰাছটো আমি এটা প্ৰপাৰ সেলত কনসিডাৰ নকৰো ভাইৰাছটো লিভিং হিচাপেও পাও বা নন লিভিং হিচাপেও পাও কেনেকে স্যাৰ বিকজ ভাইৰাছ এটা যদি টেবুলত পৰি আছে হি নন লিভিং হিচাপে বিহেভ কৰি আছে কিন্তু সেই ভাইৰাছটো টেবুলত পৰি থকা ভাইৰাছটো যদি তোমাৰ গাত সোমাই গল কেনেবাকে লিভিং সেল এটা ভিতৰত সোমাই গল তেতিয়া হি কিন্তু লিভিং হিচাপে কাম কৰিব তো হেতু एक्चुअल এটা সেল নহয় ভাইৰাছটো এটা एक्चुअल সেল বুলি কনসিডাৰ নকৰো আৰু যেহেতু আমি ভাইৰাছটোক এটা সেল বুলি কনসিডাৰ নকৰো হি সেল থিওৰি ফলো কৰিব নেকি সেল থিওৰিও ভাইৰাছটোৱে ফলো নকৰে সো সেল থিওৰি কোনে ফলো কৰিবা যোনবিলাক एक्चुअल এটা প্ৰকৃত সেল আৰু এই সেল থিওৰিটো কোনে ফৰ্মুলেট কৰিছিলে কোনে দিছিলে প্ৰথমবাৰৰ কাৰণে দুজন সাইন্টিষ্ট মিলি পেলাই দিছিলে এজন সাইন্টিষ্ট যোন দেখিছিলে এটো সাইডে মানে মোৰ যদি কও মোৰ লেফট সাইডে হেজন হল তোমাৰ স্লেডেন SCHLEIDEN স্লেডেন আৰু এইজন যোনজন মোৰ ৰাইট সাইডে আছে হেজন হল সোৱান SCHWANN স্যাৰ আপুনি স্পেলিং কৈ নাম কিটা কৈছে যে বিকজ মই জানো যে এই নাম কিটা তোমালোকে যেতিয়া এক্সামত আহে লিখিবলৈ তেতিয়া তোমালোকে ভুল কৰিবা তো হেকাৰণে স্লেডেন আৰু সোৱানৰ স্পেলিং কিটাও ভালকে মনত ৰাখিবা কাৰণ কাবাৰ যদি নাম ভুলকে কোৱা হয় ন ভুলকে কোৱাটো হয় প্লাস যদি বানান ভুলকে কোৱা হয় বহুত দুখ লাগে হয়নে সো প্লিজ এওঁলোকৰ বানানবিলাক ভুল নকৰিবা সাইন্টিষ্টৰ নাম বিশেষকৈ সায়েন্সত কেতিয়াও ভুলকে নিলিখিবা বা ভুলকে নকবাও হয়নে স্লেডেন এইজন আছিল এজন জাৰ্মান বটানিষ্ট কোন আছিল জাৰ্মান বটানিষ্ট মানে গম পাইছা জাৰ্মানীৰ এজন বটানিষ্ট আছিল বটানিষ্ট মানে কি যোনে উদ্ভিদৰ ওপৰত কাম কৰে যোনে প্লান্টছৰ ওপৰত কাম কৰে হেজন হল বটানিষ্ট সোৱান হল এজন ব্ৰিটিছ জুলজিষ্ট মানে কি যোনে এনিমেলছৰ ওপৰত কাম কৰে হয়নে সো এই দুইজন মিলি পেলাই কি কৰিছিলে এই দুইজন মিলি পেলাই দিছিলে আমাক সেল থিওৰি এই দুইজন মিলি পেলাই আমাক দিছিলে সেল থিওৰি এতিয়া সেল থিওৰিত কি কৈছিলে তেওঁলোকে আমাৰ স্লেডেনে কি কৈছিলে আৰু সোৱানে কি কৰিছিলে হেতু বুজাই দিও তো যেহেতু এজন জাৰ্মান বটানিষ্ট আছিল আমাৰ স্লেডেন তো জাৰ্মান বটানিষ্ট হিচাপে তেওঁ কিহৰ ওপৰত কাম কৰিব অফ কোৰ্স প্লান্টছৰ ওপৰত কাম কৰিব তো তেওঁ কি কৰিলে বহুতো বিভিন্ন ধৰণৰ তেওঁ প্লান্টছ বিলাক অধ্যয়ন কৰিলে উদ্ভিদ বিলাক অধ্যয়ন কৰিলে আৰু তেওঁ পালে যে যিমান বিলাক প্লান্টছে তেওঁ অধ্যয়ন নকৰক কিয় গুটে প্লান্টছ বিলাক কিহেৰে বনিছে সেলেৰে বনিছে সো বেলেগ ধৰণৰ সেল হয়তো পোৱা যায় কিন্তু একেবাৰে বেসিক লেভেলত প্লান্টছ বিলাক যদি আমি বডি স্ট্ৰাকচাৰ চাও সেলেৰে বনিছে বুলি ক'লে ওকে ঠিক আছে আহা আমাৰ জুলজিষ্ট জনে কি কৰিলে আমাৰ যোনজন আমাৰ সোৱান আছিল সোৱানে কি কৰিলে তেওঁ এনিমেলছৰ ওপৰত মেইনলি কাম কৰিলে ঠিক আছে প্ৰথম অৱস্থাত তেওঁ এনিমেলছৰ ওপৰত কাম কৰিলে আৰু তেওঁ পালে যে এনিমেলছ বিলাকো সচৰাচৰ কিহেৰে বনিছে গঠন হৈছে সেলেৰে গঠন হৈছে আৰু সেল বিলাকৰ যোনটো আউটাৰ মেমব্ৰেন আছে মানে কোষ এটা যদি চাও কোষটোৰ আউটাৰ মেমব্ৰেনখন একেবাৰে ওপৰুৱা যোনখন আবৰণ সেইখনৰ নাম দিলে তেওঁ প্লাজমা মেমব্ৰেন তো প্ৰথমবাৰৰ কাৰণে প্লাজমা মেমব্ৰেন শব্দটো দিছিল কোনে আমাৰ সোৱানে দিছিলে ঠিক আছে স্যাৰ সোৱানে এইখিনতে ৰখি নাথাকিলে সোৱানে কি কৰিলে এনিমেলছৰটো তেওঁ এক্সপাৰ্ট আছিল সোৱানে নিজৰ কামখিনি কৰিলে এনিমেলছৰ গুটেবিলাক বেলেগ ধৰণৰ এনিমেল চাই পেলাই তেওঁটো ক'লে যে সেলেৰে বনিছে এনিমেলছ বিলাকো আৰু এনিমেলছৰ সেলৰ যদি চাও আমি আবৰণটো তেতিয়া তাৰ ওপৰত এখন আবৰণ থাকে যাক নেকি তেওঁ প্লাজমা মেমব্ৰেন নাম দিলে ঠিক আছে তেওঁ ইয়াতকে এখপ আগলৈ গল তেওঁ এনিমেলছৰ কাম কৰা উপৰিও তেওঁ প্লান্টছৰ ওপৰতো কাম কৰা ষ্টাৰ্ট কৰিলে কিমান মানে ডেঞ্জাৰ মানুহ যাচোন হি নিজৰ কাম কিন্তু কৰিছে বাকি আকৌ এই বটানিষ্টৰ কামখিনি হাৰিপি লৈছে টাইপ ন বটানিষ্ট জনৰ কাম কৰিবলৈ ষ্টাৰ্ট কৰিছে তো তেওঁ এনিমেলছৰ সেলৰ উপৰিও তেওঁ প্লান্টছৰ ওপৰতো কাম কৰিলে আৰু প্লান্টছত সেলত তেওঁ দেখা পালে যে প্লান্টছৰ যোনবিলাক সেল থাকে একচুয়ালি প্লান্টছৰ যোনবিলাক সেল থাকে
প্লান্টছৰ সেলবিলাকৰ ওপৰত এখন এক্সট্ৰা আৰু এটা লেয়াৰ থাকে যাক নেকি সেল ওয়াল বুলি এতিয়া কোৱা হয় তেওঁ সেল ওয়ালৰো মানে কি কয় যোনটো ইন্ট্ৰোডাকশন আছে যোনটো সেল ওয়ালৰ মানে আইডিয়াটো সেল ওয়ালৰ আইডিয়াটো দিলে দে এনিমেল সেলবিলাক তেওঁ দেখিছে ঠিক আছে আবৰণ আছে ঠিক আছে সব কিন্তু প্লান্ট সেলবিলাক তেওঁ যেতিয়া ষ্টাডি কৰা ষ্টাৰ্ট কৰিলে আমাৰ সোৱানে দে ই একচুয়ালি এজন জুলজিষ্ট বাট ই প্লান্টছৰ কাম কৰি আছে এতিয়া তেওঁ যেতিয়া প্লান্টছৰ কাম কৰা ষ্টাৰ্ট তেওঁ দেখিলে এনিমেল সেলতকৈ অলপ দেখোন বেলেগ এনিমেল সেলত এই আবৰণখনে সীমিত বাট প্লান্ট সেলত এই আবৰণখনৰ উপৰিও এটা নিৰ্দিষ্ট এটা লেয়াৰ আছে সেই লেয়াৰটোক তেওঁ কি বুলি ক'লে সেল ওয়াল বুলি ক'লে সো এই গুটেবিলাক মানে ইনফৰমেশন সামৰি দুইজনে মিলি পেলাই এজেগাত বহি পেলাই তেওঁলোকে এটা ইম্পৰ্টেন্ট থিওৰি দিলে সেই থিওৰিটো কি অল animals and plants all living organism are made up of cell all প্ৰথমতে আমিতো ব্যাকটেৰিয়া সেক্টেৰিয়া বিলাক ইবিলাক কনসিডাৰ কৰা আছিল তেতিয়া লিভিং অৰ্গানিজম বুলি হেতক ধৰাই নাছিল সো তেওঁ এই দুজন সাইন্টিস্টে মিলি পেলাই কি কৰিলে প্ৰথম থিওৰিটো দিলে সেল থিওৰিৰ প্ৰথম থিওৰিটো কি all living organisms are made of cells and their product মানে কি এতিয়া যে সেলটোৱে জি বনাই আছে সেলটোৰ ভিতৰত কি বস্তু আছে সেলটোৱে বেলেগ বস্তু বনাই ৰাখিব এনজাইমছ বনাই ৰাখিব প্ৰোটিনছ বনাই ৰাখিব হয়নে বেলেগ বস্তু সিক্ৰেট কৰিব কেমিক্যাল সিক্ৰেট কৰিব এই গুটেইখিনি মিলি পেলাই এটা লিভিং অৰ্গানিজম বনে সিম্পল কিন্তু এই এহেতে যোনটো থিওৰি দিলে এই থিওৰিটোৰ এটা ড্ৰবেক আছে ড্ৰবেকটো কি যে এহেতে এটা কথা উত্তৰ দিব নোৱাৰিলে যে আসলতে সেলবিলাক কৰ পৰা আহিছিল তেওঁ কলে যে ওকে প্লান্টস বিলাক অধ্যয়ন কৰিলে এনিমেলস বিলাক অধ্যয়ন কৰিলে আৰু পালে যে ওকে আমি যদি চাও একদম বেসিক লেভেলত দুইটা বস্তুৱে সেল দি বনিছে আৰু সেই সেলৰ প্ৰডাক্টস বিলাক দি পেলাই গুটে লিভিং অৰ্গানিজম বিলাক বনিছে ঠিক আছে বাট এই যে সেলটো যে আহিল কৰ পৰা আহিল হেতু উত্তৰ দিয়া ভাই তেতিয়া এহেতে মনে থাকিলে চুপচাপ এটা উত্তৰ নাই হেতগাত তো আমাৰ এজন নতুন সাইন্টিস্ট আহিলে সাইন্টিষ্টজনৰ নাম হল ৰুডল্ফ ভিৰখৌ আহিলে হিৰো নিচিনাকে কৈছে বলে মই উত্তৰ দিম সেল বিলাক আহিছে তাৰ আগৰ সেলৰ পৰা মানে আমি যিমান বিলাক সেলস পাও সেই সেলটো তাৰ আগৰ সেলটোৰ পৰা আহে মানে প্ৰত্যেকটো সেলে এটা নতুন সেলৰ সৃষ্টি কৰে বুজিছানে সেল এটা কৰ পৰা আহিলে তাৰ আগৰটো সেলৰ পৰা হেতু সেল কৰ পৰা আহিলে তাৰ আগৰটো সেলটোৰ পৰা হেতু সেল কৰ পৰা আহিলে তাৰ আগৰ সেলটোৰ পৰা সো এই থিওৰিটো কোনে দিলে আমাৰ ৰুডল্ফ ভিৰখৌ নামৰ সাইন্টিষ্টজনে তাক তেওঁ কি কৰিলে একচুয়ালি সেল থিওৰিটো মডিফাই কৰিলে প্ৰথমতে সেল থিওৰিত অকল এটাই মানে পস্তুলেট আছিল যে অল লিভিং অৰ্গানিজমছ আৰ মেড আপ অফ সেল অৰ देयर প্ৰডাক্ট এতিয়া সেই থিওৰিটো মডিফাই কৰি পেলাই আৰু এটা নেক্সট স্টেটমেন্ট কি দিলে আমাৰ ৰুডল্ফ ভিৰখৌয়ে যে all cells arise from pre-existing cells all cells arise from pre-existing cells মানে যিমান বিলাক সেলস আমি পাও সেই সেলস বিলাক কৰ পৰা আহিছে তাৰ আগৰ সেলৰ পৰা আহিছে গম পালা এটুকে তেওঁ একদম সংস্কৃতত এটা কৈছে সংস্কৃত নহয় এটো বেলেগ ভাষা তেওঁ এটা মন্ত্ৰ টাইপৰ কৈছে স্টেটমেন্টটো এনেকে অল সেল আৰাইজ ফ্ৰম প্ৰি এক্সিস্টিং সেলস বুলি কোৱা নাছিল তেওঁ এটোটো আমি ভাঙনি কৰি লিখিছো আসলতে তেওঁ কৈছিলে omnis cellula e cellula এটো এটা সংস্কৃতৰ মন্ত্ৰ নিচিনা নালাগে নে omnis cellula e cellula বস এনেকা টাইপৰ সো তেওঁ এটো স্টেটমেন্ট দিছিল omnis cellula e cellula মানে কি যে প্ৰত্যেকটো সেল তাৰ আগৰ সেলটোৰ পৰা আহে ওকে সো নাও সেল থিওৰি এখিনি মই যিমানখিনি কলো হেখিনি মই তোমালোকক নোট হিচাপে এখিনি দি দিছো যাতে তোমালোকৰ সুবিধা হক এক্সামত লিখিবলৈ কো সো সেল থিওৰি কোনে দিছিলে স্লেডেন এণ্ড সোৱান টুগেদাৰ ফৰ্মুলেটেড দ্য সেল থিওৰি ওকে ইন 1838 মেথিয়াছ স্লেডেন এ জাৰ্মান বটানিষ্ট জুনে প্লান্টৰ ওপৰত কাম কৰিছিলে আৰু থিওডাৰ সোৱান 1839 স্যাৰ সনকিটা মনত ৰাখিব লাগিব নে লাগিব বিকজ NCERT আছে ওকে ব্ৰিটিছ জুলজিষ্ট জুনে এনিমেলছৰ ওপৰত কাম কৰিছিলে আৰু দুইজন মিলি পেলাই কি দিছিলে আমাৰ সেল থিওৰিৰ প্ৰথম স্টেটমেন্টটো দিছিলে প্ৰথম স্টেটমেন্টটো কি আছিল অল অৰ্গানিজমছ আৰ কম্পোজড অফ সেলস এণ্ড প্ৰডাক্ট অফ সেলস ঠিক আছে তাৰ পিছত সেই সেল থিওৰিটো মডিফাই কৰিলে কোনে আমাৰ ৰুডল্ফ ভিৰখৌয়ে কেতিয়া 1855 ত মনত ৰাখিব লাগিব নে অফ কোৰ্স লাগিব ফাৰ্স্ট এক্সপ্লেইন দ্যাট সেলস ডিভাইডেড এণ্ড নিউ সেলস আৰ ফৰ্ম ফ্ৰম প্ৰি এক্সিস্টিং সেলস এটো
Dialogue to ki omnicellular ecellular. All cells arise from pre-existing cells. Now let's read the NCERT and complete the cell theory. So cell theory যদি সোয়া কি লিখা আছে সোয়া ধুনিয়াকে আমি পঢ়িম একো টেনশন নাই in 1838 Matthias Leiden a German botanist examined a large number of plants বহুতো plants তেওঁ observe কৰিলে and observed that all plants are composed of different kinds of cells বহুতো বেলেগ বেলেগ টাইপ অফ সেল থাকিব পাৰে which forms the tissues of plant যোনে নেকি প্লান্টৰ বেলেগ বেলেগ টিস্যু বা কলা বনাইছে হয়নে at about the same time একে টাইমতে Theodor Swan 1839 a British zoologist zoologist studied different types of animal cells and reported that cells had a thin outer layer which is today known as plasma membrane মই কৈছিলো যে তেওঁ স্টাডি কৰোতে কি পালে যে সেলস বিলাক এনিমেল সেলত এনেকুৱা এটা thin outer layer আছে যাক নেকি তেওঁ প্লাজমা মেমব্ৰেন বুলি নামকৰণ কৰিছিল প্লাজমা মেমব্ৰেন বুলি কৈছিল he also concluded based on his studies on plant tissue দেখিছানে ইমান ডেঞ্জাৰ মাল আছিল হি ইমান ডেঞ্জাৰ সাইন্টিস্ট আছিল আমি ৰেসপেক্ট দি ক'ব লাগে বহুত স্মার্ট এন্ড ব্রিলিয়ান্ট সাইন্টিস্ট আছিল যোনে নেকি এনিমেলছৰ ওপৰতো কাম কৰিছিল হি নিজে জুলজিষ্ট বুলি প্লাস হি এনিমেল প্লান্টছৰ ওপৰতো কাম কৰিলে আৰু তেওঁ ক'লে যে that the presence of cell wall is a unique character of the plant cell যে প্লান্ট সেলত এটা নতুন এটা ইউনিক বস্তু থাকে হেতু হল cell wall okay on the basis of this Swan proposed the hypothesis that the bodies of animals and plants are composed of cells and product of cell so finally Leiden and Swan together formulated the cell theory this theory however did not explain it was exception this theory did not explain how new cells were formed Rudolf Virchow our hero 1855 first explained the cells divided and new cells are formed from pre-existing cells jak neki omnicellular ecellular boli komi he modified the hypothesis of Leiden and Swan to give the cell theory a final shape cell theory as understood today is all living organisms are composed of cells and product of cells all cells arise from pre-existing cells এইখিনি লেকে আমি ধুনিয়াকে বুজিলো নে সেল থিওৰি আজি আমাৰ ক্লাছত কমপ্লিট হল নে সৰু ক্লাছ আছিল আই হোপ তোমালোকে ক্লাছটো বুজি পালা থ্যাংক ইউ সো মাচ মিট ইউ ইন দ্য নেক্সট ক্লাছ বাই বাই